নমস্কাৰ মাইক্ৰসফট এক্সেলৰ স্লাইচাৰৰ বিষয়ে আলোচনা কৰিবলৈ ওলাইছো নিশ্চয় আমাৰ এই ভিডিঅটো আপোনালোকে ভাল পাব স্লাইচাৰ অপচনটো খুব পাৱাৰফুল অপচন ফিল্টাৰ কৰাত কামত আহে মানে বিচাৰি উলিয়াত কামত আহে আপুনি যদি ডাঙৰ লিষ্ট এখনৰ পৰা কিবা ডাটা বিচাৰি উলিয়াব বিচাৰিছে যেনেকুৱা ধৰক আপুনি সেক্স ওয়াইজ এমাউন্ট বিচাৰিব বিচাৰিছে কাষ্ট ওয়াইজ এমাউন্ট বিচাৰিব বিচাৰিছে বা ডিস্ট্ৰিক্ট ওয়াইজ বা এড্ৰেছ ওয়াইজ যদি আপুনি কিবা বিচাৰি উলিয়াব লগা হয় তেতিয়া আপোনাৰ এই স্লাইচাৰে বহুত কাম দিব পাৰে হেতু আমি সাধাৰণতে ফিল্টাৰ যে কৰো ফিল্টাৰতকৈ বেছি পাৱাৰফুল বেছি সুবিধাজনক বেছি আমোদজনক গতিকে আহক এই স্লাইচাৰ কেনেকৈ ব্যৱহাৰ কৰিব পাৰি আমি আজি আলোচনা কৰো আপুনি এই স্ক্ৰিনত দেখা এই ডাটা বিলাকলৈ মন কৰক মই নেম সেক্স কাষ্ট এড্ৰেছ ফোন নাম্বাৰ এমাউন্ট এনেকৈ কিছুমান ডাটা লিখি ৰাখিছো এতিয়া মই প্ৰথমতে এই ডাটা বিলাকৰ মাজত ক্লিক কৰিছো আৰু মই ইনসাৰ্ট টেবত ক্লিক কৰিম ইনসাৰ্ট টেবত ক্লিক কৰি যেটো প্ৰথম অপচন পিভট টেবল তাত ক্লিক কৰি দিম আৰু মই এই ক্ৰিয়েট পিভট টেবল এই যিখন পপ আপ উইন্ডো ওপৰত দেখা দিছে ইয়াত মই ওকে ক্লিক কৰি দিম ওকেত ক্লিক কৰি দিয়াৰ লগে লগে আপুনি এখন নতুন ওয়ার্কশীট অহা দেখা পাইছে এই নতুন ওয়ার্কশীটখনৰ হো সাইডে পিভট টেবল ফিল্ড লিষ্টখন আছে আৰু এই ফিল্ড লিষ্টখনত মই দেখা পাইছো মই যিবিলাক কলম হিডিং লিখিছিলো সেইবিলাক এই যিখন ফিল্ড লিষ্ট তাত আহি গৈছে আৰু তলৰ পিনে আপুনি লক্ষ্য কৰিব ইয়াত চাৰিটা এৰিয়া আছে এটা হৈছে ৰিপোৰ্ট ফিল্টাৰ এটা কলম লেভেল এটা ৰো লেভেল আৰু এটা ভ্যালু আপুনি যদি হেই আপোনাৰ যি কলম হিডিং বিলাক ইয়াত দেখা পাইছে নেম কাষ্ট সেক্স এড্ৰেছ ফোন নাম্বাৰ এমাউন্ট হেইবিলাক ক্লিক কৰি দিলে অটোমেটিক্যালি ইয়াৰে যি কোনো এটা আহি যাব যদি আপুনি নেমটোত ক্লিক কৰি দিয়ে চাওক ৰো লেভেলত আহি গৈছে এমাউন্টটোত যদি ক্লিক কৰি দিয়ে চাওক এমাউন্টটো ভ্যালুত আহি গৈছে আৰু লেফট সাইডে চাওক আপোনাৰ নেম আৰু এমাউন্ট কোন ধুনিয়াকৈ দেখুৱাইছে এতিয়া আপোনাৰ কাষ্টটো আপুনি কি কৰিব এনেকৈ ক্লিক কৰি ইয়াত টানি আনি ৰিপোৰ্ট ফিল্টাৰত এৰি দিব পাৰে চাওক মই ৰিপোৰ্ট ফিল্টাৰ এৰিয়াটোত এৰি দিছো হেনেকৈ সেক্সটো মই ৰিপোৰ্ট ফিল্টাৰলৈ টানি গানি এৰি দিছো আৰু এড্ৰেছটো মই ৰিপোৰ্ট ফিল্টাৰ এৰিয়াত এৰি দিছো নিশ্চয় এখিনি বুজি পালে তাৰ পিছত আমি এতিয়া স্লাইচাৰলৈ যাম যেহেতু আজিৰ বিষয়টো হৈছে আমাৰ স্লাইচাৰ ওপৰত যে হোম ইনসাৰ্ট পেজ লেআউট টেব আছে এনেকৈ আপুনি টেব বিলাক লক্ষ্য কৰিলে দেখা পাব আপোনাৰ ওপৰত এটা অপচন বুলি টেব আহি গৈছে এই অপচন টেবটোতে ইনসাৰ্ট স্লাইচাৰ অপচনটো আপুনি দেখা পাব এতিয়া মই ইনসাৰ্ট স্লাইচাৰ যেটো অপচন আছে মাজ ভাগতে আছে হেতুত ক্লিক কৰি দিম ক্লিক কৰি দিয়াৰ লগে লগে এই ইনসাৰ্ট স্লাইচাৰ যিখন মেনু দেখা পাইছো এই ইনসাৰ্ট স্লাইচাৰ যিখন মেনু আহিছে তাত মই লিখা হে কলম হিডিং বিলাক ইয়াত দেখুৱাইছে আৰু এই বিলাকৰ একোটা একোটা চেক বক্স আছে যিকেটা কলম হিডিং ওয়াইজ মই চাব বিচাৰো যেনেকৈ এড্ৰেছ ওয়াইজ মই এমাউন্ট চাব বিচাৰিব যে হৰথেবাৰীত কিমান এমাউন্ট দিব লগা হৈছে বা কিমান এমাউন্ট আহিছে যদি চাব লগা হয় মই এড্ৰেছত ক্লিক কৰিব লাগিব সেক্স ওয়াইজ চাব লগা হয় যে মেলৰ বাবে বা ফিমেলৰ বাবে কিমান এমাউন্ট ধাৰ্য কৰা হৈছে যদি চাব লাগে সেক্সত ক্লিক কৰিম বা কাষ্ট ওয়াইজ যদি মই চাব লগা হয় তেতিয়া মই কাষ্টত ক্লিক কৰিম চাওক মই ইয়াত এই যিখন লিষ্ট আছে ইনসাৰ্ট স্লাইচাৰ এই লিষ্টখনত কাষ্ট সেক্স আৰু এড্ৰেছৰ যি চেক বক্স আছে এই চেক বক্স কেটাত ক্লিক কৰিছো আৰু ওকে কমান্ড বুটামটোত ক্লিক কৰি দিয়াৰ লগে লগে ইয়াত তিনিখন স্লাইচাৰ দেখা পোৱা গৈছে চাওক ইয়াক স্লাইচাৰ বুলি কয় এইখন মই মোৰ সুবিধা অনুযায়ী এনেকৈ সজাই লব পাৰো আপুনি এই যিখন স্লাইচাৰ এইখনৰ অকমান হালহলনি কৰিব পাৰে মডিফাই কৰিব পাৰে কেনেকুৱা ধৰক আপুনি এড্ৰেছৰ যিখন স্লাইচাৰ সেইখন আপুনি দুই ভাগত ভাগ কৰিব বিচাৰিছে কলম দুটা কৰিব বিচাৰিছে ওপৰত আপুনি কলম 1 বুলি দেখা পাইছে ইয়াত 2 কৰি দিয়াৰ লগে লগে চাওক এই এড্ৰেছখিনি দুটা ভাগত ভাগ হৈ গৈছে আৰু আপোনাৰ যদি ঠাই বেছি নাথাকে আপুনি এই স্লাইচাৰখনৰ সাইজটো এনেকৈ কমাই ল'ব পাৰে চাওক মই কমাই লৈছো এতিয়া আপুনি এই আমাৰ যি ডাটা বিলাক আছে সেই ডাটা বিলাকলৈ মন কৰক এই ডাটা বিলাক যদি আপোনাৰ মই অকমান ডাঙৰ কৰি দিছো দেখা পোৱাত সহজ হ'ব অকমান ইপিনে আনি লৈছো হৈ গৈছে চাওক এতিয়া আমি ফিল্টাৰ কৰিব লাগে আমি চাব লাগে যে হৰথেবাৰীৰ
কাৰণে কিমান টকা ধাৰ্য কৰা হৈছে, কিমানজন মানুহ আছে, প্ৰত্যেকজনৰ বিপৰীতত কিমানকৈ এমাউণ্ট ধৰা আছে। মই সৰ্থেবাৰীত ক্লিক কৰি দিম। এই স্লাইচাৰ এড্ৰেছৰ স্লাইচাৰ যিখন আছে তাত মই সৰ্থেবাৰীত ক্লিক কৰি দিম, অট'মেটিকেলি তৎক্ষণাতে দেখা পাইছোঁ। এইটো চাওক, এইটো কি হৈছে, ফিল্টাৰ হৈছে। আমি ফিল্টাৰ কৰিবলৈ বহুত কিবা কিবি কৰিব নালাগে, এই স্লাইচাৰত ক্লিক কৰি দিলে অট'মেটিক ফিল্টাৰ হৈ যাব। আৰু যদি এইটো ক্লিয়াৰ ফিল্টাৰ কৰিব লাগে, চাওক এই এড্ৰেছৰ যিখন স্লাইচাৰ তাৰ সো চাইডে যিটো ক্লিয়াৰ ফিল্টাৰ অপশ্যন আছে তাত ক্লিক কৰি দিলে হ'ব, বা Ctrl+C মাৰিলেও আপোনাৰ ক্লিয়াৰ হৈ যাব। আপুনি সৰ্থেবাৰীৰ ধৰক মেলবিলাকৰ চাব লাগে, সৰ্থেবাৰীত ক্লিক কৰি দিয়ক, তাৰপিছত মেলত ক্লিক কৰি দিয়ক, চাওক, বা ফিমেলত চাব লাগে, ফিমেলত ক্লিক কৰি দিয়ক, আহি গৈছে। তাৰপিছত আপুনি আৰু ক্লিয়াৰ ফিল্টাৰ মাৰি দিলে আৰু ক্লিয়াৰ হৈ যাব। ধৰক আপুনি OBC চাব বিচাৰিছে, OBCত ক্লিক কৰি দিলাক, ধৰক বৰপেটাৰ OBC চাব বিচাৰিছে, বৰপেটাত ক্লিক কৰি দিলাক, আহি গ'ল। বা আপুনি এড্ৰেছৰ যিটো ফিল্টাৰ সেইটো ক্লিয়াৰ ফিল্টাৰ কৰি দিয়ক, ফিমেল চাব বিচাৰিছে, ফিমেলত ক্লিক কৰি দিয়ক, বা মেলত ক্লিক কৰি দিয়ক, চাওক অট'মেটিকেলি এইটো ফিল্টাৰ হৈ আছে। তো কিমান সহজ স্লাইচাৰ ব্যৱহাৰ কৰিলে ফিল্টাৰ কৰিবলৈ, নিশ্চয় আপোনালোকে বুজি পালে। কৰি চাব, নিশ্চয় ভাল পাব। নিশ্চয় আমাৰ এই ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে। যদি ভাল পাইছে লাইক কমেণ্ট কৰাৰ উপৰিও ভিডিঅ'টো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। আজিলৈকে ইমানে, ধন্যবাদ।